নমস্কাৰ দিদি অসমৰ এই বিশেষ অনুষ্ঠান অৰ্ধ আকাশৰ আন এটি নতুন খণ্ডলৈ সকলোকে স্বাগতম জনাইছো মই অবিস্মিতাই সংগীতৰ সাধকসকলে বিশ্বাস কৰে গানে সকলো কৰিব পাৰে গানে কেতিয়াবা তুলিকা হয় ছবি আঁকে কেতিয়াবা হৈ পৰে ই প্ৰতিবাদৰ ভাষা গানে সলাই পেলাব পাৰে এখন সমাজ গানে সলনি কৰি দিব পাৰে এজন মানুহৰ জীৱন আৰু সেই গানৰ মায়াজালত সেই সুৰৰ মায়াজালত বন্দী বিশ্বৰ সকলো জীৱ প্ৰিয় দৰ্শক হয়তো আপোনালোকে ইতিমধ্যে অনুমান কৰিব পাৰিছে হয় অৰ্ধ আকাশৰ আজিৰ খণ্ডটি আমি গানেৰে সজাব বিচাৰিছো আৰু সেইবাবে আজি আমি ষ্টুডিঅলৈ আমন্ত্ৰণ কৰি আনিছো অসমৰ সংগীত জগতত নিজস্ব ধাৰাৰে অসমৰ সংগীত প্ৰেমীৰ হৃদয়ত সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হোৱা এনে এগৰাকী কণ্ঠশিল্পী যিগৰাকী কণ্ঠশিল্পীৰ প্ৰতিটো সৃষ্টিয়ে অসমৰ শ্ৰোতা দৰ্শকৰ হৃদয় চুইছে তেনেহলে আহকচোন পলম নকৰি তেওঁৰ সৈতে কিছু কথা পাতো আৰু এয়া আমাৰ মাজত অসমৰ সংগীত জগতৰ এক উজ্জ্বল নক্ষত্ৰ তৰালী শৰ্মা বাইদেউ স্বাগতম জনাইছো খুব ভাল লাগিছে লগ পাই ধন্যবাদ আমি বহু কথা পাতিম বহু প্ৰশ্ন আপোনালৈ লৈ আহিছো আচলতে কিন্তু অনুষ্ঠানৰ আৰম্ভণি যদি এটা বৰগীতেৰে হয় খুব ভাল লাগিব নিশ্চয় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিৰচিত বৰগীত মই দুটি ফাঁকি গাই দিছো আনন্দ দে গোবিন্দে বাই বৃন্দাবনে বেণু রু এইখিনিতে কিন্তু এটা কথা ক'বই লাগিব এই বৰগীতসমূহ আপোনাৰ কণ্ঠত আৰু কোন প্ৰাণ পাই উঠে আচলতে গোটেই কম্পজিশ্যনবোৰ এনেকুৱা ধৰণৰ মহাপুৰুষ দুজনাৰ শব্দ আৰু সুৰ মানে বেলেগ এখন পৃথিৱীলৈ আচলতে নিব পাৰে গতিকে তাতে আচলতে ভাল গোৱাটোতকৈও বেছি সেই সৃষ্টিৰে সেইটো মানে লেভেলটো এনেকুৱা যে যোনে গালেও ক'ৰবাত আধ্যাত্মিক সেই চেতনাবোধটো শুনোতাজনৰ অন্তৰত মানে চুই যায় বা প্ৰশ্ন আচলতে বহুত লৈ আহিছিলো কিন্তু এতিয়া মোৰ প্ৰথমতে সুধিবলৈ মন গৈছে আপোনাৰ নামটো আপোনাৰ নামটো আৰু মানুহগৰাকী যেন দুটা মানে মানুহগৰাকী আৰু নামটো মানে দুটা ইমান মিল আৰু এইটো কথা মই কিয় সুধিছো সেইটো কথা মই পৰৱৰ্তী সময়ত আপোনাক ক'ম প্ৰথমে মই জানিব বিচাৰিছো আপোনাৰ নামটো কোনে ৰাখিছিল বৰ ইণ্টাৰেষ্টিং কথা বাৰু মোৰ নামটো যেতিয়া প্ৰথম জন্ম হৈছিলো তেতিয়া অসমৰ প্ৰবাদ প্ৰতিম পুৰুষ এগৰাকী পুৰুষোত্তম দাস পুৰুষোত্তম দাসে তেতিয়া হস্পিটেলত গৈছিলে তো হস্পিটেলত গৈ প্ৰথম যেতিয়া তেখেতে মোক দেখিছে মোক লৈছে তেতিয়া মই হেনো কান্দিছিলোঁ তো কান্দোতে তেওঁৰ এনেকুৱা লাগিল যে কিবা সুৰ আচলতে শিল্পী মানুহ যে গতিকে তেওঁ সুৰত সুৰ যেন পালে গতিকে তেওঁৰ নাম থৈছিলে ৰাগশ্ৰী যে এই নাম ৰাগশ্ৰী হ'ব আৰু তেওঁৰ নিজৰ জীয়েকৰ নাম জোনালী গতিকে জোনালীৰ ঘৰত আমি তাইক তৰালী বুলি মাতিম জোনালীৰ ভনীয়েক তৰালী কিন্তু পিছৰ সময়ত তৰালী মাতোতে মাতোতে তৰালীটোৱে হৈ গ'ল গতিকে মই কৈ খুব ভাল পাওঁ যে মোৰ নাম আচলতে পুৰুষোত্তম দাস তেখেতে থোৱা মানে তেখেতৰ নিচিনা মানুহ এজনে মোৰ নাম ৰাখিছে এগৰাকী শিল্পীয়ে থোৱা আচলতে এই প্ৰশ্নটো মই আপোনাক কৈছিলো যে মই এই কথাটো কিয় সুধিলো কাৰণ আপুনি যদি কওঁ যে এখন সাধাৰণ ঘৰ আমাৰ দৰে এখন সাধাৰণ ঘৰ কিন্তু একেবাৰে সেইখন ঘৰ সাধাৰণ নহয় তেনে এখন ঘৰত
জন্মগ্রহণ করাতো তেনে এখন ঘরত লালন পালন হওয়াতো গটিকে নামটো নিশ্চয় কিবা এটা কারণ থাকিব গটিকে মই উত্তরটো পালুয়ে নামটো কারণ এটা আছে বাইদেউ শৈশৱলে অকমান যাব বিচাৰিছো শৈশৱটো হয়তো আমাৰ নিচিনাই স্কুল গৈছিল কলেজলৈ গৈছিল খাইছিল বৈছিল খেলিছিল কিন্তু নিশ্চয় একে নহয় অকমান বেলেগ সেই কি কোনবোৰ কথা কোনবোৰ স্মৃতি আপোনাক এতিয়া আমনি কৰে সেই কথা মানে সৰু এতিয়া যদি একদম শৈশৱলৈ গুচি যাওঁ তেতিয়া সাধাৰণতে কি হয় একাডেমিক্স মানে পঢ়া শুনাত প্ৰায়বোৰ ঘৰতে মই দেখো বা সৰুতেও আমাৰ ওচৰ পাজৰ আমাৰ প্ৰতিবেশী বা তাত দেখো যে ল'ৰা ছোৱালী স্কুলত যায় পঢ়া শুনা এটা পৰিৱেশ ঘৰত থাকে পঢ়িবই লাগিব স্কুলৰ পৰা আহি টিউশ্যন আহিব কিবা আহিব সেইখিনি আমাৰ আছিলে কিন্তু সেই পৰিমাণটো বহুত কম আছিলে আমাৰ ঘৰত ৰাতিপুৱা যেতিয়া উঠো তেতিয়া বাহিৰ সুৰত উঠো দেউতাই বাহিৰ বজাই থাকে ছটা বজাতে টিউশ্যন আহে গতিকে আমি স্কুল যেতিয়া যাব অলৰেডি আমি স্কুল 6:45 আমাৰ বাছ আহিছিলে মই হলিচাইল্ডত পঢ়িছিলোঁ কিন্তু সেই সময়কণে ঘৰত অলৰেডি পৰিৱেশ কোনোবাই বৰগীতৰ ক্লাছ কৰি আছে তো বৰগীত গাই আছে বা দেউতাই ৰিয়াজ কৰি আছে গতিকে সেই মিউজিক উঠিয়েই তাৰমানে সেই পৰিৱেশটো পাওঁ তো সেৱা চেৱা কৰি যোৱালৈকে তাৰমানে মানে গানে শুনো গান শুনি মেলিয়ে কেতিয়াবা বৰগীত শুনো কেতিয়াবা বাহিৰ শুনো টিউশ্যনবোৰ আহে ৰাতিপুৱাই প্ৰত্যেক দুদিনেই প্ৰায় থাকিছিলে টিউশ্যন দেউতাৰ খালী নোহোৱা সময়ত যিখিনি সময়ত দেউতাৰ থিয়েটাৰ থাকে বা চিনেমা থাকে বা ৰেকৰ্ডিং থাকে তেতিয়াহে নহয় কিন্তু তেতিয়াও ল'ৰা ছোৱালীখিনি প্ৰায় আহিছিলেই নাথাকিলে গতিকে আমাৰ ঘৰতে ৰিয়াজ হয় গতিকে সেই গানৰ পৰিৱেশ এটাৰ মাজেৰে স্কুলত যাওঁ স্কুলততো ডেইলি নৰ্মেল যিটো স্কুল সেইটোৱে স্কুল আৰু মই স্কুলত মিউজিক খুব বেছিকৈ গুৰুত্ব দিছিলোঁ মোৰ মিউজিকে আছিলে মেজৰ ছাবজেক্ট মই স্কুলত ইলেক্টিভ ছাবজেক্ট আৰু স্কুলতো মিউজিকে বেছিকৈ কৰিছিলোঁ স্কুলৰ ফাংচন হ'লে কিবা হ'লে মিউজিকৰ যে মিউজিক তাৰমানে স্কুলত ফাংচনৰ থকা দিনকেইটা আটাইতকৈ ভাল লগা দিন আছিলে মোৰ কাৰণে তোৰ আগৰ এতিয়াহে ৰেকৰ্ডিংবোৰ গ'লে কোনে গায় লগত গমেই নাপাওঁ নিজৰ ভাগে গাই আহোঁ কিন্তু তেতিয়া সময়ত কেনেকুৱা আছিলে যে ৰেকৰ্ডিং যদি অহা মাহত আছে এই মাহৰ পৰা ঘৰতে ৰিহাৰ্চেল হ'ব তো মিউজিচিয়ান আহে তেনেকুৱা চিনেমাৰ গানৰ ৰেকৰ্ডিং ৰিহাৰ্চেল ৰিহাৰ্চেল ঘৰতে হয় গতিকে তেনেকুৱা পৰিস্থিতিৰ মাজতে গতিকে কিতাপখন মানে উপায় নহা নহৈছিল কাৰণে কিতাপখন মেলিছিলোঁ মানে তেনেকুৱা গতিকে সেই পৰিৱেশটো পাই আছিলোঁ আৰু ঘৰত আমাৰ চৰ্চাবোৰ খুৰা আহিছিলে মোৰ ডাঙৰ খুৰা মোৰ সৰু খুৰা তো তেওঁলোক যেতিয়া ঘৰত আহে যে দেউতা খুৰাহঁত যেতিয়া আলোচনা হয় সেই আলোচনাবোৰৰ সংগীতৰে হৈছিলে মানে আমাৰ যিমানখিনি মন তাতে বহি থাকিলেও তাৰমানে তেওঁলোক তিনিওগৰাকীয়ে কথা পাতিলে একো একোটে লেচনৰ নিচিনা হয় আমাৰ কাৰণে তাৰমানে কিবা ৰাতিপুৱা উঠাৰ পৰা ৰাতিলৈকে পৰিৱেশটো সংগীতৰ মাজত হয় তাৰমানে কিবা আজি যেনিবা কিবা তাল এখনৰ কিবা এটা ডিছকাছ কৰি আছে তিনিওজনে যে সত্ৰৰ এইখন তাল এনেকে পৰিতালখন এইখন মানে মাজুলী তেনেকে কৰে আমুক সেইটোৱে তেওঁলোকে তিনিজাই কিবা বিৰাট গভীৰ ডিছকাশ্যন এটাত আছে আমি ওচৰত বহি থাকিলেও বহুত মানে শিকা যায় মই কেইবাজন গুৰুৰ ওচৰত শিকিছো প্ৰত্যেকজন গুৰুৰ ওচৰতে মই কৃতজ্ঞ প্ৰত্যেকজনে গুৰু সাংঘাটিক ধৰণে শিকাইছে কলিকতা চিপ্ৰা বসুলৈকে তাৰপিছত পুষ্পৰঞ্জন দি ঘৰত আহিছিলে পুষ্পৰঞ্জন দি ছাৰ তো ছাৰ যেতিয়া ঘৰলৈ আহে বন্ধৰ দিনকেইটা ছাৰ আহে তো ছাৰ একদম ৰাতিপুৱা আহে 6:00 বজাত কেতিয়াবা 9:10 বাজি যায় আমি তিনিজনীয়ে তানপুৰাখন লৈ পেলাই গতিকে যিটো সময়ত ল'ৰা ছোৱালী কিতাপ পঢ়ে আমাৰ সেইটো ৰিয়াজ কৰিছিলোঁ ৰিয়াজ কৰিছিলোঁ তো তেনেকৈ তেনেকৈ দিনবোৰ পাৰ হৈছিলে মানে খুব মিউজিকেলি আমি বহুত পিছত মই আচলতে এই যে একাডেমিক কিমান গুৰুত্বপূৰ্ণ পঢ়া শুনাটো যে জীৱনৰ মানে নকৰা কথাটো যে একচুৱেলি ভাল নহয় এইটো মই বহুত পিছতহে তাৰমানে অনুভৱ কৰিছোঁ প্ৰথম সময়খিনিত গান গাব লাগে আৰু সেইটোৱে প্ৰথম মঞ্চখন ক'ত আছিলে আৰু কোনটো গীত প্ৰথমে আপুনি সেই মঞ্চখনত গাইছিল আৰু সেই গীতটো কোনে শিকাইছিল মনত আছে আছে প্ৰথম মঞ্চ মানে মই একচুৱেলি প্ৰথম মঞ্চ আমাৰ হলিচাই স্কুলৰ মঞ্চখনেই মোৰ প্ৰথম আচলতে জীৱনৰ প্ৰথম মঞ্চ স্কুল যেতিয়া অনুষ্ঠানবোৰ হয় তো তাতেই প্ৰথম মঞ্চ মোৰ স্কুলতেই কিন্তু স্কুলৰ পৰা বাহিৰত মই যেতিয়া হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছোঁ তেতিয়া শিল্পী দিৱসৰ এটি অনুষ্ঠান আছিলে শিল্পী দিৱসৰ অনুষ্ঠানটো আমাৰ চানমাৰী কলনীৰ এখন ফিল্ডত শিল্পী দিৱসৰ অনুষ্ঠান কৰিছে আমাৰ এটা ক্লাব আছে সেউজ সংঘ তো সেউজ সংঘৰ পৰা এটা অনুষ্ঠান কৰিবলৈ দিছিলে তেতিয়া সেউজ সংঘৰ বাবাদা বুবুদা এনেকৈ যিখিনি মানে ল'ৰা ছোৱালী তাতে আছিলে বাবাদা আৰু বুবুদাৰ নাম বিশেষকৈ ক'ব লাগিব তেওঁলোক হৈছে নাট্যকাৰ মহেন্দ্ৰ বৰঠাকুৰৰ পুত্ৰ তো আমাৰ ৰাস্তাতে তো বাবাদা বুবুদা আহি পেলাই আমাৰ দেউতাক ক'লে যে আমাৰ ইয়াতে ক্লাবৰ পৰা প্ৰগ্ৰেম এটা কৰিব দিছে
শিল্পী দিবসত আমি ভাবিছো তৰালিকে লৈ যাওঁ, তাই দুটা গান গাই দিব। তোমাৰ জ্যোতি সংগীত এটা, মই জিলিকা পাখিৰে নে কিবা এটা জ্যোতি সংগীত মই গাইছো, আৰু এটা কেশৱ মহন্ত। কেশৱ মহন্ত আকৌ মোৰ প্ৰিয় গীতিকাৰ, আমাৰ পাৰাতীত তেখেতৰ ঘৰ নিগাজী পাম তেওঁ দিয়া নাম। তো বৰ্তাৰ এটা গান, সেইটো দেউতাই সুৰ কৰিছিলে, সাধনা স্বৰ্গমে গাইছিলে, আৰু সেই সময়টোত মানে সেইটোৰো সুৰ চুৰ কৰা গোটেই সময়খিনিত বৰ্তাই লিখোঁতে আমাৰ ঘৰতে আহি লিখিছিলে। তো সেই গানটো তেতিয়া ফ্ৰেছ হৈ আছে, মানে মই নতুন নতুনকে শিকিছো, গাইছে সাধনা স্বৰ্গমে, কিন্তু সুৰটো দেউতাই কৰাৰ পিছত মোকে গোৱাইছিলে প্ৰথমতে কেনেকুৱা শুনি, গতিকে সেইটো মোৰ নতুন ফ্ৰেছ হৈ আছিলে, গতিকে মই সেই দুটা গীত তাতে গাইছিলো। মানে তাৰ পৰা মঞ্চত আপুনি তেনেধৰণে গীত আৰম্ভ কৰিলে, মঞ্চত বেলেগ বেলেগ মঞ্চতো আপুনি? নাই নাই, সেইখনে এখন আচলতে দেউতাই নিদিলে হয়, মানে খুব জোৰ কৰাৰ কাৰণে গৈ পেলাই মই তাত গালো, কিন্তু তাৰপিছত মঞ্চ বাদ আৰু, দেউতাই কোনো কাৰণতে গাব নিদিয়ে। এই যে নিদিয়ে কথাটো ক'লে, মোৰো তাতে সংযোজন কৰিবলৈ আছে আচলতে, মই জানো এনেকুৱা ষ্টৰি এটা, কাহিনী এটা আপোনাৰ সৰু শুনিছিলো। বৰদেউতাই কলেজতো দিয়া নাছিলে, মানে দুবাৰ আপুনি এবাৰ বেষ্ট ছিংগাৰ হৈছে হেণ্ডিকৰ, আৰু এবাৰ নহল। এইটো একে সময়ে, মানে যেতিয়া গান গাইছো তাতে শিল্পী দিৱসটো, সেই মোটামুটি একে সময়তে আমাৰ কলেজে গৈছিলে হেণ্ডিকত, হেণ্ডিকৰিত। তো মই আৰু সেইকেইদিন খুব ঘৰত প্ৰেক্টিচ কৰিছো, আৰু মা খুব উৎসাহী, মানে তাই গাবই লাগিব, বা মোৰ ভণ্টি দুজনীও খুব উৎসাহ দিয়ে, গাবই লাগিব, সিহঁত দুজনীও খুব ভাল গায়। মই ঘৰত খুব প্ৰেক্টিচ কৰিলো, দেউতাকো ক'লো মই গাব গাম এইবাৰ, দেউতাই গাবা জানো, মাৰ প্ৰেক্টিচ হৈছে জানো, ভালকে কৰিব লাগিব নহয়। মই বোলো নাই মই গামেই, দেউতাই ময়ো বাৰে বাৰে ইনচিষ্ট কৰি আছো কাৰণে দেউতাই ফাইনেলি ঠিক আছে হ'ব বাৰু বুলি ক'লে। তো প্ৰথম দিনাখন মোৰ কিবা আধুনিক আৰু বৰগীত আছিলে, মই বৰবোধ কৰোঁ বৰগীতটো গাই উঠিছোঁ, আধুনিক গাব লাগে আৰু এনেকুৱা। তো দেউতাই দুজন মানুহ পঠিয়াই দিছে, মানে দুজন মানুহ মানে ষ্টুডেণ্ট দুজন পঠিয়াই দিছে কলেজলৈ, গৈছে মোক বিচাৰি বিচাৰি গৈছে। তো আপোনাক মোক কৈছে আপোনাক ঘৰলৈ যাব দিছে দেউতাই, মই বোলো কিয়, বোলো নহয় কম্পিটিশ্যন জইন কৰিব মনা কৰিছে। তেতিয়া সময়তো ফোন নাছিল যে ফোন কৰি দেউতাক সুধো বা দেউতাক কিবা এটা কম, গতিকে দেউতাই কৈছে যেতিয়া শিলৰ ৰেখা গাব নোৱাৰো আৰু যাবই লাগিব, গতিকে মই এটাই কিবা জইন কৰিছিলো বোধ কৰো বৰগীতটোৱে জইন কৰিছিলো নেকি। তাৰপিছত আৰু একদম বাছত উঠি কান্দি কান্দি গোটেই ঘৰ পাই গলো আৰু, মায়ে কৈছে তুমি নাগালা, বোলো নহয় দেউতাই এইটো পঠিয়াই দিছে গাব নালাগে বুলি কৈছে, গোটেই মানে দিনে ৰাতিয়ে কান্দিছো আৰু সেইদিনাখন গাব দিয়া নাই। কিন্তু পিছদিনাখনৰ পৰা মই পুৰা চাইছো, মই বোলো নাই এইবাৰ চাম, অহাবাৰ মই নকওঁৱে মই জইন কৰিম। তো সেইবাৰ মৈত্ৰী দাস সাংঘাতিক ভাল গায়, মৈত্ৰী বাৰ ওচৰত ময়ো বহুখিনি শিকিছো, মই ৰবীন্দ্ৰ সংগীত তেওঁৰ ওচৰতে শিকা। আমাৰ সন্মুখৰ ঘৰটো দীপালী মাহী, দীপালী বৰঠাকুৰৰ বায়েকৰ ঘৰ পুতুলি, আমি আইতা বুলিয়ে কৈছিলো তেখেতক। তাতে এটা তেওঁৰ আইতাহঁতৰ এটা সৰু ৰুম আছিল, কাপোৰ থোৱা ৰুম, সেইটোত মানে চিঞৰি থাকিলেও একো নুশুনে, দীঘলীয়া ৰুম এটা। তো তাতে মই গৈ প্ৰেক্টিচ কৰোঁ মনে মনে, আইতাই চাহ দিয়ে, ব্ৰেড আনি দিয়ে, মায়ে খবৰ লৈ আহে, দেউতাই গম নাপায়। তো তেনেকে মই বেষ্ট ছিংগাৰ গোটেইকেইটা জইন কৰি মানে বেষ্ট ছিংগাৰ হৈছো। হোৱাৰ পিছত ঘৰত আহিবলৈ মোৰ বিৰাট ভয় লাগিছিলে দেউতাই কি ক'ব এতিয়া, কিন্তু দেউতাই বৰ আচৰিত হৈছিলে, সেইটো মোৰ এতিয়াও দৃশ্যটো মনত আছে। আৰু এইটো কথা আচলতে উলিওৱাৰ এইটোৱে কাৰণ, প্ৰকৃত এগৰাকী শিল্পী আৰু এজন সাধাৰণ মানুহৰ মাজত কিন্তু বহুত পাৰ্থক্য থাকে, এইটো এটা পাৰ্থক্য আচলতে, যে আমাৰ দৰে আচলতে সাধাৰণ মানুহবিলাকে ভাবো যে আমি অলপ শিকিছো যেতিয়া আগবাঢ়ি যাওঁ কৰো তেতিয়াহে শিকিম, কিন্তু নহয় আচলতে প্ৰকৃত শিল্পীয়ে কি দেউতাই এটা কথা খুব কয়, দেউতাই আচলতে দেউতা খুৰা যে দৰকাৰ হলে যদি ৰিয়াজ নাথাকে নাগালেও একো আপত্তি নাই, কিন্তু যদি গোৱা হয় তেতিয়াহ'লে সেইটো তাৰমানে ঈশ্বৰ প্ৰাপ্তিৰ এটা সাধনা মানে গান গোৱাটো। গতিকে গান যেতিয়া গাব সেই ঈশ্বৰ প্ৰাপ্তি কেতিয়া হ'ব, যেতিয়া গানটোৱে শ্ৰোতাৰ মন চুব পাৰে নহয়, সেইটোৱে ঈশ্বৰ প্ৰাপ্তি একচুৱেলি, সেইটো আশীৰ্বাদ। ইমান ধুনীয়াকৈ গাইছে তৰালিয়ে, বা ইমান ধুনীয়াকৈ গাইছে অবিস্মিতাই, এই যে ইমান ধুনীয়াকৈ গাইছে সেইটো আচলতে তেওঁৰ ভাৱটো নহয়, সেইটো আচলতে ক'ৰবাত আশীৰ্বাদ এটা মানে, গতিকে সেইটো হ'বলৈ হ'লে তাৰমানে ৰিয়াজো জৰুৰী। আৰু দেউতাই কয় যে চেঞ্চিটিভ মানুহৰ কাৰণে সাধাৰণতে ক্ৰিয়েটিভ কামবোৰ অলপ কওঁ, তাৰমানে মই খুব চেঞ্চিটিভ, সৰু কথা এটা গাত লাগি যায়, সৰু কথা এটাত মনটো বেয়া লাগে, গতিকে ইমান চেঞ্চিটিভ হ'লে নহ'ব। শিল্পীসকলৰ দেউতাৰ মতে এখন ভৰি সদায় বামত আৰু এখন ভৰি সদায় পানীত থাকে, সেই বেলেঞ্চটো যোনে কৰি যাব পাৰে, কাৰণ এইটো এনেকুৱা এটা লাইনতে চাকৰি কৰিলোঁ
গতিকে মই 60 বছৰলৈকে মোৰ ছেট যে মই ভালকে কাম কৰি থাকিম 9 টু 5 মোৰ জব কিন্তু এইটো মানে দিন হাজিৰা কৰা নিচিনা কথা ন ডেইলি ডেইলি আপগ্ৰেডেশ্যন হৈ থাকে কালি যিখন গিটাৰ বাজিছিলে গ্ৰেমি যোনে গ্ৰেমি পাইছে যিখন যি গীটাৰৰ টোন শুনিছো আজি এইবাৰৰ গীটাৰৰ টোনবোৰ একে নুশুনো মানে ইমান আপগ্ৰেড হৈ আছে মানে টেকনিকেল টেকনিকেল মানে ছায়েন্স টেকনলজি ক্ৰিয়েটিভিটি তো একেলগে মানে গতিকে তাত প্ৰেক্টিচ নকৰিলে নহব মানে প্ৰথম আপোনাৰ ব্ৰেক কোনটো কোনে দিছিলে আৰু কোনটো গীতত আপুনি প্ৰথমে বা সেইদিনা হয়তো আপুনি ডিচাইড কৰিলে যেতিয়া গীতটো বাজিলে যে মই এতিয়া গীতকে বা সংগীতকে মই গীতক কেৰিয়াৰ হিচাপে বাছনি কৰি ল'ম বুলি কেতিয়াও ভবা নাই কিন্তু তিনিটা তিনি ধৰণৰ একে সময়তে প্ৰায় প্ৰথম কথা ক'ব লাগিব সেইটো সময়ত বিকদৰ বৰুৱাৰ বিয়া বুলি ডিডিকে চিৰিয়েল এখন হৈছিলে সেই চিৰিয়েলখন খুব জনপ্ৰিয় চিৰিয়েল তাৰ শীৰ্ষ গীতটো দেউতাই কৰিছিলে মই বহি দিছিলো লগতে সেই যেতিয়া সূৰ্য হাজৰিকা আৰু ৰাজেন ৰাজখোৱা তেওঁলোক আমাৰ ঘৰত সেই গীতটো শুনিব গৈছে দেউতা সেইদিনাখন ঘৰত নাই গতিকে মোক কৈছে তুমিয়ে শুনাবা গীতটো তো মই গীতটো শুনালো গীতটো কাৰণ কম্প'জ কৰোঁতে মই আছোৱেই লগত মোৰো ইনপুট আছিলে অকণ কিবা কিবি তো মই শুনালো গীতটো শুনোৱাৰ পিছত তেতিয়া মই গম পালো যে সেইটো গীত ফাইনেলি ভূপেন হাজৰিকাই মানে টাইটেলটো গাব মনোৰঞ্জন গগৈ গাইছিলে তেওঁৰো এটা ভাৰ্জন আছে ভূপেন হাজৰিকাই গাইছে আৰু মই যেতিয়া গোৱা সেইদিনাখন মই যেতিয়া তেওঁলোকক গাই শুনাইছো তেতিয়া ৰাজেন ৰাজখোৱাই কৈছে যে আমি এটা ফিমেল ভাৰ্জনো ৰাখিম তৰালিয়ে গাব দেউতাই কথাটো গম পায় তাই গাব পৰা হোৱা নাই যিটো আৰু দেউতাই সাধাৰণতে গোৱা নাই নাই তাই এতিয়া গাব নালাগে আজি কৈছে নহয় নহয় দেউতাই গাব লাগিব অলপহে গাই দিব একো নহয় আমি ফিল্ম ক্ৰাফ্টত ৰেকৰ্ডিং কৰিছিলো আৰু এটা ট্ৰেক মই আৰু ভাবিছো গাব লাগে আৰু মই গৈছো গাইছো মই ভাবিছো ডাবিং কৰিব লাগিব আৰু যেনেকে তেতিয়া মোৰ একেবাৰে নতুন কিন্তু ডাবিং কৰিব নালাগে ক'লে যে নহয় তোমাৰ এবাৰতে অ'কে আছে ডাবিং কৰিব নালাগে তো সেইটো মানে সেইটো চিৰিয়েলৰ এইটো চিৰিয়েলখনৰ নাই কিন্তু সেইটো পিছৰ পৰ্যায়ত তেওঁলোকে ৰাখিছিলে ক'ৰবাত ক'ৰবাত তো সেইটো এটা গান আৰু একে সময়তে মই অনিল দাসৰ কথা কওঁ অনিল দাস তেওঁ এখন অনুপ্ৰাস চন্দ্ৰৰ মানে এখন ভক্তিমূলক গীত তেওঁ কেইটামান গান কৰিব বিচাৰিছিলে দেউতাৰ মিউজিক আছিলে তাত তেওঁ সন্ধ্যা মেননক গোৱাব আৰু ৰমেশ্বৰ পাঠকক গোৱাব আৰু নতুন এগৰাকী কৈছে যে দুগৰাকী এক্সাব্লিছ হৈ গ'ল আৰ্টিষ্ট লৈছো মই নিজে ডেবিউট কৰিম তাৰমানে অনিল দাসে গতিকে ফিমেল এগৰাকী লাগে তেতিয়া দেউতাই মূৰ্চনাৰ কথা মূৰ্চনা হৈছে ৰমেশ্বৰ পাঠকৰ জীয়েক তাই খুব ভাল গায় মূৰ্চনাই তেতিয়া মই পিকচাৰত নায়েই তো গানকেইটা মই ঘৰতো গাই শুনো সুৰবোৰতো শুনি থাকোঁ তো এদিন ৰিয়া প্ৰেক্টিচ কৰিবৰ সময়ত মই মানে ৰিয়া তেওঁলোক আহি পোৱা নাই ঘৰৰ দেউতাও আহি পোৱা নাই তো মই তাৰে কোনোবা এটা গান গুণগুণাই আছো মানে অনিল দাস সেইদিনাখন আকৌ কিবা কাৰণত সোনকালে আহিছে তেওঁ শুনিছে শুনি দেউতাক কৈছে যে তৰালিয়ে গাব দেউতাকে তাইতো গাব পৰা হোৱা নাই দেউতাই নহয় নহয় তাই গাব মানে দেউতাই হেৰি কৰে মানে নালাগে বুলি কয় অনিল খুৰাই কয় যে নাই নাই তাই গাবই লাগিব আল্টিমেটলি তেনেকে মোৰ সেই গানটো সেইটো প্ৰফেচনেলি গোৱা গান প্ৰথম সেইটো এলবামত ফাৰ্ষ্ট সেইটো গান সেইটো এলবামত সেইটোও গাইছো তাৰপিছত আকৌ ডুৱেট আছিলে কিবা সেয়া গাইছো ক্ৰছবোৰ গাইছো এনেকে গাই পেলাই তাৰপিছত ইটো সেইটো ইটো সেইটোকে গান তাৰপিছত নিতুল দাহঁতৰ পল্লৱী এণ্টাৰপ্ৰাইজ বুলি আছিলে তেওঁলোকৰ এটা দুটা বিহু গালো আৰম্ভণিৰ পৰ্যায়ত তাৰপিছত নিতুল দা বুলি পল্লৱী এণ্টাৰপ্ৰাইজৰ প্ৰায় কামবোৰ কৰে তেওঁ লীনা বুলি এটা এলবাম কৰিছিলে তাত তিনিটা ফিমেল আধুনিক গীত গালো মানে তিনিটা ক'ব নোৱাৰা এটাৰ পিছত এটাৰ পিছত তাৰ পিছত কিন্তু মানে গতিকে এইটো গান গালো গতিকে এতিয়াৰ পৰা মই গানটোৱে মোৰ প্ৰফেচন হিচাপে কৰি ল'ম নাই সেইটো বহি কেতিয়াও ভবা নাই আহি আছে আৰু গাই গাই আছো মানে তেনেকে আৰু আপোনাৰ পিছৰ যিখিনি এলবাম আমি শুনিছো প্ৰত্যেকটো এলবামৰ প্ৰত্যেকটো গীত ইমান সুন্দৰ লগতে আপোনাৰ মিউজিক আপুনি ডাইৰেকশ্যন কৰে সংগীত পৰিচালনা কৰে এই সংগীত পৰিচালনাটো অকণমান বেলেগ গীত এটা গোৱাটো বেলেগ সংগীত পৰিচালনাটো বেলেগ গতিকে তালে কেনেকে আহিলে সেই সম্পৰ্কে কথা পাতিম কিন্তু তাৰ আগতে মোৰ মন গৈছে এটা ধুনীয়া গান শুনিবলৈ এটা গান ৰিলিজ শুনাব বিচাৰিব এতিয়া মাতিলে নামি অহা জোনাক বুলি এটা গান আছে এইটো দুবছৰ আগত ৰিলিজ দিছিলো মোৰ এতিয়া এলবাম ডেউকা বুলি ডেউকাৰ এলবামটো সেইটো প্ৰথম গীত আছিলে সেইটো অকণমান গাই শুনাইছো মাতিলে নামিয় হাজুনাক হিচিনি
जी कथा बता है बनुआरे जी कथा आकाशे खुली बुझा बनुआरे कुरुकी कुरुकी खांदे जो খুব ভাল লাগিছে, সঁচাকে ভাল লাগিছে। বাইদেউ আহিছো অন্য প্ৰসংগলৈ, কৈছিলো আচলতে গীতটো গোৱাৰ আগতে মিউজিক ডাইৰেকশ্যন সংগীত পৰিচালনা কৰাৰ কথা, আৰু আমি সকলোৱে জানো আমাৰ অসমলৈ আপুনি গৌৰৱ কঢ়িয়াই আনিছিলে 2003 চনতে আকাশী তৰাৰ কথাৰে ছবিখনৰ বাবে বেষ্ট প্লেবেক ছিংগাৰ ৰাষ্ট্ৰীয় বঁটা আপুনি পাইছিলে, সেই বিষয়ে অকণমান কওকচোন। খুব চমুকৈ যিহেতু আমাৰ অনুষ্ঠানো শেষ হৈছে আৰু সংগীত পৰিচালনাৰ কথা ক'বলৈ, তাৰমানে মই চলো এলবাম যেতিয়া প্ৰথম কৰিছো 1999 চনত সৰস্বতী কমিউনিকেশ্যন বুলি গুঞ্জন ফুকন আৰু প্ৰমোদ কলিতা, সেইটো জীৱন ডাউকাক তেতিয়া কেমেৰামেন সাংঘাতিক আৰু জীৱন দাই তেওঁলোকক লৈ আহিছিলে, তেনেকৈ মোৰ প্ৰথম এলবাম অভিমান হৈছিলে। সৰস্বতী বেনাৰত মই কেইবাটাও তেনেকৈ এলবাম কৰিছিলোঁ, তাতে এটা এলবাম আছিলে তৰালিৰ অনুভৱ বুলি, আৰু তৰালি বুলি এটা এলবাম আছিলে। তাত মই নিজে তেতিয়া মিউজিক কৰিছিলোঁ, সাগৰ লহকৰ তেওঁ গীটাৰ বজায়, তেওঁ নিজে মিউজিক এৰেঞ্জ আৰু খুব ভাল, তো সাগৰদাৰ তত্বাৱধানত মই নিজৰ গানবোৰ নিজেই মিউজিক কৰিছিলোঁ, কেনেকৈ হ'ব সাগৰদাৰ লগত বহি বহি, সেয়া মোৰ প্ৰথম মিউজিক ডাইৰেকশ্যন। একেটো সময়তে মঞ্জু বৰা বাইদেৱে আকাশী তৰা প্লেন কৰিছে আকাশী তৰাৰ কথাৰে, আৰু তেতিয়া তেওঁ মোক ঘৰলৈ মাতি পঠিয়ালে, তো ঘৰলৈ মাতি পঠিয়ালে আৰু ঘৰ মানে তেওঁৰ অফিচলৈ, তেওঁ সেইটো সময়তে ক'লে যে মই এনেকৈ চিনেমাখন কৰিবলৈ লৈছোঁ, তুমি কাম কৰিব লাগিব মিউজিকৰ। তেওঁ চিনেমাখনৰ এক্টিঙৰ কথাও কৈছিলে, একেখেতৰ মূল চৰিত্ৰটোৰ এক্টিং নোৱাৰিম কিন্তু মিউজিক কৰিম, কিন্তু সেই তেনেকৈ মোৰ সেইখন প্ৰথম চিনেমা মিউজিক ডাইৰেক্টৰ হিচাপে আকাশী তৰাৰ কথাৰে সংগীতা তামুলী বাইদেউৰ প্ৰযোজনা। মই এতিয়া ঘূৰি চাই আই এম ভেৰি গ্ৰেটফুল এইটো কাৰণে, কাৰণ মই যেতিয়া গান গাই আছো গানৰ এলবাম এটাত মিউজিক কৰা, সেইটো প্ৰমোদ দা গুঞ্জন দা জীৱন দাক মই চিৰকৃতজ্ঞ জীৱনলৈ, যে তেওঁলোকে সেই যে গানৰ নিজৰ গানকেইটা এটা নিজে মিউজিক কৰিব, গতিকে সেই মোক সেই সুবিধা সেইটো সময়ত দিলে। আৰু চিনেমা এখন ইটছ নট ইজি, তেতিয়া মই 25, 26, 27 এনেকুৱা বছৰ মোৰ, তো সেই সময়ত মঞ্জু বৰা বাইদেউয়ে যে বিশ্বাসত এখন চিনেমাৰ মিউজিক কৰিব পাৰিব বুলি মানে যে দিছিলে, কেতিয়াবা ঘূৰি চাই ভাবোঁ যে মানে সেই বিশ্বাসটোত ক'ৰবাত মানে গোটেই মাইলষ্টোন এটা খুটি পুতাৰ নিচিনা তেওঁলোকে পুতি দিলে, যিটোৰ পৰা মোৰ ৰাস্তা এটা নিৰ্ধাৰিত তেওঁলোকে সেইটো সময়ত কৰি দিলে মানে সেই সময়টোত, গতিকে ঘূৰি চাই আই ফিল ভেৰি ব্লেছড মানে। অসমলৈ আপুনি গৌৰৱ কঢ়িয়াই আনিলে, আৰু পাতিবলগীয়া বহুত কথা আছিলে কিন্তু যিহেতু আমাৰ সময় শেষ হ'ল, গতিকে অনুষ্ঠান সামৰিব লাগিব। পুনৰবাৰ ধন্যবাদ যে ইমান ব্যস্ততা মই গম পাওঁ, তাৰ মাজতে এইকণ সময় আমাক দিয়াৰ বাবে অশেষ ধন্যবাদ। যিসকলে চাই আছে আপোনালোককো ধন্যবাদ।